এ বৈত্য গালি খালো সিচুয়েশনটো সিরিয়াস দেখি মই সহায় লাগিব বুলি সোমাই গলো মার খাবলে হে বাকি বিশ্বৰ নিজৰ চৰিত্ৰ বেয়া এতিয়া বেলেগক গালি পাৰিলে কি হ'ব শুনিছ যদি শুনিছ কিনো কথাটো হ'ল তেওঁ ধুনীয়া বুৱাৰীয়ে আনক বা অপেশ্বৰীয়ে আনক আমাৰনো কি কথাটো হ'ল একো হোৱা নাই কিন্তু আমাক শুনাব কিয় এই ৰচোন একা গপিয়ালিং একা মোৰ শালপতি ঘৰত তোৰ ইমান কি কাম তোৰ কাৰণে মোৰ আজি কংখন লতিঘটি হৈছে একা বাহ অমৰাৱতী বাহ আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত